হেল্ল' ষ্টুডেণ্টছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল টেক অফ এমএছ। এছএছ স্কুটিৰ ওপৰত আহি পৰিছে ইতিমধ্যে এটা গুৰুত্বপূৰ্ণ আপডেট। ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে অলপো স্কিপ নকৰাকৈ সম্পূৰ্ণৰূপে চাই থাকিবা। আৰু যদি তুমি চেনেলত প্ৰথমবাৰ আহিছা তেনেহ'লে এই চেনেলটো ছাবস্ক্ৰাইব কৰি ন'টিফিকেশ্যন বেলটো অন কৰিবলৈ নাপাহৰিবা। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে নিশ্চয় জানা এইবাৰ স্কুটি ল'ৰা আৰু ছোৱালী দুয়োকৈ দিয়া হ'ব। তো এই স্কুটি দিবলৈ হ'লে যিহেতু এটা কাট অফ মাৰ্ক নিৰ্ধাৰণ কৰিব, তো তোমালোকে বহুতেই কুৱেশ্যন কৰি আছা যে কাট অফ মাৰ্ক কিমান হ'ব আৰু স্কুটি তোমালোকক কেতিয়া প্ৰভাইড কৰিব। তো এই বিষয়ে আজিৰ ভিডিঅ'টোত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ আপডেট। তোমালোকে আপডেটটো চাবলৈ ভিডিঅ'টো স্কিপ নকৰিবা, ভিডিঅ'টো সম্পূৰ্ণৰূপে চাবা। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে ইয়াত এটা টুইট দেখা পাইছা, স্ক্ৰীণত তোমালোকে চোৱা এটা টুইট দেখা পাইছা। টুইটটো মই তোমালোকক পঢ়ি শুনাই আছোঁ, তোমালোকে শুনা যে ইন মাই এন্ডিভৰ টু এমপ্লয়মেণ্ট ইচ অফ মাই বাজেটৰি এনাউন্সমেণ্ট টুডে আই হেভ proudly announced that 22,000 girls students who secured first division in their higher secondary examination will get one scooty before 15 October. Beneficiaries can opt either electrical or petrol. মৰমৰ সদস্যসকল, তোমালোকে ইয়াৰ টুইটটো তোমালোকে নিশ্চয় দেখা পাইছা। এই টুইটটো মৰমৰ সদস্যসকল ডক্টৰ হিমন্ত বিশ্বৰ যিটো অফিচিয়েল টুইট আছে, সেই অফিচিয়েল টুইটৰে এই টুইটটো, সেই অফিচিয়েল টুইট একাউণ্টৰ পৰাই এই টুইটটো আহিছে। কিন্তু মৰমৰ সদস্যসকল, তোমালোকে যে ইয়াৰ অৰিজিনেল টুইট যিটো আছে, এইটো এডিট কৰা টুইট, তোমালোকে যদি অৰিজিনেল টুইটটো চাব বিচাৰা তেনেহ'লে তোমালোকে স্ক্ৰীণত দেখা পাইছে নিশ্চয়, মই তোমালোকক অৰিজিনেল টুইটটো দেখুৱাই দিব বিচাৰিছোঁ। তোমালোকে ইয়াত অৰিজিনেল যিটো টুইট আছে, অৰিজিনেল যিটো অফিচিয়েল টুইট আছে, এইটো অফিচিয়েলেই, কিন্তু এই টুইটটো এইবাৰৰ নহয়। তোমালোকে নিশ্চয় ইয়াত দেখা পাইছা, তোমালোকে ইয়াত নিশ্চয় দেখা পাইছা 18 আগষ্ট 2020 যিটো টুইট আছে, এই টুইটটো ইয়াত তোমালোকে নিশ্চয় দেখা পাইছা। এই টুইটটো ইতিমধ্যে ভাইৰেল হৈছে, কিন্তু এইটো অফিচিয়েল টুইটেই হয়, কিন্তু এইটো এইবাৰৰ টুইট নহয়। 2020 টুইট এইটো 2022 টুইট নহয়। অৰ্থাৎ ইয়াৰ পৰা তোমালোকে নিশ্চয় গম পাইছা যে 2022 এতিয়ালৈকে কোনো ধৰণৰ অফিচিয়েল আপডেট অহা নাই। এইটো 2020ৰ হে টুইট। এই টুইটটো কোনোবা দুষ্ট চক্ৰই বনাইছে, এইটো এডিট কৰি বনাইছে। এইটো অফিচিয়েল টুইটটো মই বিচাৰি উলিয়াইছোঁ, তোমালোকে ইয়াত দেখা পাইছা নিশ্চয়, এইটো অফিচিয়েল টুইটেই হয়, কিন্তু এইটো এইবাৰৰ নহয়। যিটো অৰিজিনেল টুইট সেইটো পোৱা গৈছে, কিন্তু এইটো এইবাৰৰ নহয়। এই টুইটটোই ছেম এডিট কৰি বনাইছে, কিন্তু সেইটো 2020ৰ হে টুইট আছিল। 2022ৰ এতিয়ালৈকে স্কুটিৰ কোনো ধৰণৰ অফিচিয়েল আপডেট অহা নাই। যেতিয়া অফিচিয়েল আপডেট আহি যায় এইটো চেনেলত মই আপডেট কৰিবলৈ তোমালোকক নাপাহৰিম। চেনেলটো ছাবস্ক্ৰাইব কৰি ন'টিফিকেশ্যন বেলটো অন কৰি দিবা আৰু ভিডিঅ'টো তোমাৰ বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰি দিবা। লগ পাম পুনৰ এটা নতুন ভিডিঅ'ত কোনো এটা নতুন টপিকৰ সৈতে। আজিলৈ ইমানেই মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ধন্যবাদ।